নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই প্ৰাঞ্জল বৰা সকলোকে পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ডাইছৰ ওপৰত পাৰ্ট 2 ভিডিঅ', ইয়াৰ আগত পাৰ্ট 1টো দিয়া আছে। পাৰ্ট 1ত মই ডাইছৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰাৰ উপৰিও দুটামান কুৱেশ্যন কৰি দিছিলোঁ। এই ভিডিঅ'টোতো মই কেইটামান কুৱেশ্যন কৰি দিম যিবিলাক আগৰ কম্পিটিটিভ এক্সামত আহি যোৱা সেই তেনেকুৱা ধৰণৰ কুৱেশ্যন কৰি দিম। এতিয়া পাৰ্ট 1ত কেইটামান গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছিলোঁ, সেইকেইটা আকৌ পুনৰ বুজাই দিছোঁ। তোমালোকে ভালদৰে চাই ল'বা, সেইকেইটা জানিলেহে তোমালোকে প্ৰশ্নবিলাক কৰিব পাৰিবা। ডাইচ দুই প্ৰকাৰ, ষ্টেণ্ডাৰ্ড ডাইচ, জেনেৰেল ডাইচ। ষ্টেণ্ডাৰ্ড ডাইচ মানে কি? যদি দুটা ডাইচত কোনো কমন সংখ্যা নাথাকে, অৰ্থাৎ এইটো ডাইচত থকা সংখ্যাবিলাক যদি এইটো ডাইচত দেখা নাপাওঁ, তেতিয়াহ'লে এইটো ক'ব ষ্টেণ্ডাৰ্ড ডাইচ। 2 নম্বৰ কথাটো হ'ল ষ্টেণ্ডাৰ্ড ডাইচৰ অপজিট ছাৰ্ফেচত থকা সংখ্যা দুটাৰ যোগফল 7 হয়। মানে 2 অপজিটত 5 থাকিব, অৰ্থাৎ সংখ্যাটো 6টাই থাকে, 1ৰ পৰা 6 হ'লে 1 যদি সোধে 1ৰ অপজিট 6 হ'ব ষ্টেণ্ডাৰ্ড ডাইচত দেই। 2ৰ অপজিট 5 হ'ব, 4ৰ অপজিট 3 হ'ব, কাৰণ ইহঁতৰ যোগফলটো কি হ'ব লাগিব? 7 হ'ব লাগিব, 7 হ'ব লাগিব। আৰু 3 নম্বৰ কথাটো, ইহঁতৰ ওচৰা-ওচৰিকৈ থকা দুখন পৃষ্ঠৰ সংখ্যা দুটাৰ যোগফল কেতিয়ানো 7 হ'ব নোৱাৰিব। এতিয়া 6 আৰু 2 যোগফল 7 হ'ব, এই দুটা যোগফল 7 হ'ব, এই দুটা যোগফল ইহঁতি ওচৰা-ওচৰি, এইখনৰ ওচৰৰ এইখনৰ ওচৰৰ এইখন পৃষ্ঠ। তেনেকৈ এইটো ডাইচতো এইখনৰ ওচৰৰ এইখন পৃষ্ঠ, এইখনৰ ওচৰত এইখন পৃষ্ঠ আছে। গতিকে এইবিলাক সংখ্যাৰ যোগফল, দেখি থকা সংখ্যাকেইটাৰ যোগফল কেতিয়ানো 7 নহয়। তাৰপিছত জেনেৰেল ডাইচ। জেনেৰেল ডাইচত কি হয়? দুটা ডাইচত কিবা এটা কমন সংখ্যা থাকিব পাৰে। এতিয়া ইয়াত 3 মিলি আছে, এটা বুলি নহয় দুটাও মিলি থাকিব পাৰে। ইয়াত 2 2 6 6 মিলি আছে, ইয়াত তোমালোকৰ 2 2 মিলি আছে। গতিকে এইকেইটা হ'ল জেনেৰেল ডাইচ। যদি কিবা সংখ্যা মিলা দেখা পোৱা, তেতিয়াহ'লে দুইটা ডাইচত সেইটো ক'ব জেনেৰেল ডাইচ। জেনেৰেল ডাইচত যেনেকৈ অপজিট সংখ্যা দুটাৰ যোগফল 7 হৈছিলে, ইয়াত অপজিট সংখ্যা দুটাৰ যোগফল 7 নহয়। ওচৰা-ওচৰি দুখন পৃষ্ঠৰ সংখ্যা দুটাৰ যোগফল 7 হ'ব পাৰে। এতিয়া এইটো 3 ওচৰত আছে 4, গতিকে 3 4 7। তেনেকৈ এইটো 2 ওচৰত 5, গতিকে সিহঁতি 2 5 7, এনেকুৱাকৈ ধৰণে হ'ব পাৰে। কিন্তু অপজিট পৃষ্ঠকেইখনৰ সংখ্যা দুটাৰ যোগফল কেতিয়ানো 7 নহয়। এতিয়া ইয়াৰ কিছুমান ৰুল আছে। প্ৰথম ৰুলটো হ'ল, যদিহে তোমালোকে আৰু পৰীক্ষাবিলাকত জেনেৰেল ডাইচৰ কুৱেশ্যন বেছিকৈ দিয়ে, ষ্টেণ্ডাৰ্ড ডাইচৰ দিলেতো গমেই পাব অপজিটত কি, কাৰণ 2 অপজিটত কি থাকে বুলি ক'লে তাৰ লগত কিমান যোগ কৰিলে 7 হ'লে সেইটো চালেই হ'ল। কিন্তু এতিয়া ৰুলবিলাক কি? 1 নম্বৰটো হ'ল, যদিহে একেখন পৃষ্ঠত, মানে এইটো 3টো ওপৰৰ ফালে আছে, ইয়াত 3টো ওপৰৰ ফালে আছে, ওপৰৰ পৃষ্ঠখনত সংখ্যাটো যদি মিলি আছে, অৰ্থাৎ পজিশ্যনটো মিলি থকা সংখ্যাটোৰ পৃষ্ঠকেইখনৰ একেই, তেতিয়া কি হ'ব? বাকী থকা সংখ্যাকেইটা যিকেইটা দেখি থাকিম, অনুৰূপ সংখ্যাকেইটা বিপৰীত হ'ব। অৰ্থাৎ এই ডাইচটোত থকা যিটো সংখ্যা 4টো অনুৰূপ ইটো ডাইচত কি আছে এইটো চাব লাগিব। 4ৰ অনুৰূপ হৈ গ'ল 5টো, 4ৰ অপজিটত থাকিব 5। তাৰপিছত 2 অপজিটত থাকিব 6, অৰ্থাৎ 2 যোনফালে আছে এইটো ডাইচত 6টো সেইফালে আছে, সেইটোৱে হ'ল অনুৰূপ। 2টো এইফালে এইটো ডাইচত বাওঁফালে আছে, এইটো ডাইচতো 6টো বাওঁফালে আছে, গতিকে 2 অপজিট 6 হ'ব। প্ৰশ্ন যদি সুধি দিয়ে বোলে 2 অপজিট কি? 6 বুলি লিখিলে হ'ল, কাৰণ একেখন পৃষ্ঠত সংখ্যাটো মিলি আছে, 3 3 একে পজিশ্যনত থকা সংখ্যা মিলি আছে। তাৰপিছত 4টো আছে সোঁফালে, 4টো সোঁফালে আছে, এইফালে 5টো সোঁফালে আছে, গতিকে 4ৰ অনুৰূপ 5 হ'ব। 4ৰ অপজিট 5 হ'ব, বা 5ৰ অপজিট 4, 6ৰ অপজিট 2 হ'ব। 2 নম্বৰটো হ'ল, যদিহে দুটা সংখ্যা মিলি থাকে, ইয়াত এইটো ডাইচত থকা আৰু এইটো ডাইচত থকা দুটা সংখ্যা মিলে, ইয়াত 6 6 মিলিছে, 2 2 মিলি আছে, গতিকে বাকী যিযোৰ সংখ্যা থাকি যাব সেইযোৰ এটা আনটোৰ বিপৰীত হ'ব, 5 3 অপজিট হ'ব। এইটো 2 নম্বৰ ৰুল। 3 নম্বৰ ৰুলটো হ'ল, এইটো জেনেৰেল ডাইচত দেই, দুটা সংখ্যা মিলি থাকে কিন্তু সিহঁতৰ পজিশ্যনটো বেলেগ বেলেগ। এই দুইটোৱে মিলি আছে, ইয়াত এইটো ডাইচত 2টো ওপৰৰ ফালে আছে, ওপৰৰ পৃষ্ঠখন আছে, ইয়াত 2টো কাষৰ পৃষ্ঠখনত আছে, গতিকে সিহঁতৰ 2টো মিলিছে কিন্তু পজিশ্যনটো পৃষ্ঠকেইখনৰ পজিশ্যনটো একে নহয়। তেতিয়া কি হ'ব? ক্লক ৱাইজ প্ৰথম ডাইচটোৰ সংখ্যাকেইটা
ক্লকৱাইজ লিখি ল'বা 2 পৰা ষ্টাৰ্ট হ'ব দেই 2 পিছত কি পাম 6 পিছত 5 পাম 2 6 5 মোৰ ইয়াৰ আগৰ ভিডিঅ'টোত অকণমান ভুল এটা হৈ গ'ল মই 2 পিছত এনেকুৱা এটা উদাহৰণ দিছিলোঁ 2 পিছত 6 লিখিব লাগিছিলে 5 লিখি 6টো লিখিলোঁ অকণমান খেলিমেলি হৈ গ'ল তোমালোকে সেইটো যদি চাইছা ভিডিঅ'টো শুদ্ধকৈ লিখি ল'বা 2 পিছত 6 2 পিছত এখন পিছত তাৰপিছতে 5 2 6 5 এনেকৈ ধৰণে হ'ব এইটো 2 পিছত 5 লিখি 6 লিখিলে ভুল হৈ যাব তাৰপিছত আকৌ এইটো এইখন পিছত 2ৰ পৰা ক্লকৱাইজ লিখি আহিব লাগিব 2ৰ তলত 2 লিখিব লাগিব দেই এইটো ডাইচৰ যিটো 2 আছিলে তাৰ তলত ইটো ডাইচৰ 2 পিছত কি পাম এনেকৈ আহিলে 4 পাম তাৰপিছত 6ৰ তলত 4 হ'ব তাৰপিছত গৈ পেলাই কি পামগৈ 4ৰ পিছত 1 গতিকে 6ৰ অপজিট 4 5ৰ অপজিট 1 হ'ব বা 4ৰ অপজিট 6 1ৰ অপজিট 5 হ'ব এইকেইটা ৰুলকেইটা মনত ৰাখিলে তোমালোকে যিকোনো কুৱেশ্যন কৰিব পাৰিবা আজি ভিডিঅ'টোৰ প্ৰথম কুৱেশ্যনটো হ'ল হাউ মেনি ডটছ আৰ কণ্টেইনড অন দ্য ফেচ অপজিট টু ডেট কণ্টেইনিং 4 ডটছ এই দুটা ডাইচ দিছে এই ডাইচ দুটাৰ চাই পেলাই 4 ডটছৰ অপজিটত কোনটো সংখ্যা থাকিব অৰ্থাৎ কিমানটা ডট থাকিব সেইটো সুধিছে আমি ডাইচকেইটা খুব ভালদৰে লক্ষ্য কৰিব লাগিব এই দুটা হ'ল জেনেৰেল ডাইচ কাৰণ ইয়াত সংখ্যা মিলি আছে 5 5 1 1 এটা ডট এনে মিলি থাকিলে দুইটা ডাইচতে এইটো কয় জেনেৰেল ডাইচ এতিয়া জেনেৰেল ডাইচৰ ৰুলবিলাক কৈছিলোঁ ইয়াত চোৱা 1 ডট মিলি আছে 5 ডট মিলি আছে দুখন পৃষ্ঠৰ দুযোৰ সংখ্যা মিলি আছে গতিকে বাকী কি সংখ্যা থাকিল 2 আৰু 4 এতিয়া অপজিট কাৰ সুধিছিলে 4ৰ অপজিট 2 হ'ব বাকী ৰিমেইনিং যি দুটা সংখ্যা থাকিব সেই দুটা এটা আনটোৰ অপজিট হয় এতিয়া কুৱেশ্যনটোত এনচাৰটো হ'ব 4ৰ অপজিট ডট কিমান হ'ব দুটা বি 2 এনচাৰ 2 নম্বৰ কুৱেশ্যনটো হ'ল হুইচ ফিগাৰ কেন বি ফৰ্ম বাই ফল্ডিং দ্য ফিগাৰ গিভেন ইন দ্য কুৱেশ্যন এইটো SSC CGL 2019 দি কৈছে কুৱেশ্যনটো এইটো এটা অপেন ডাইচ দিছে এইটোৰ দ্বাৰা কোনটো গঠন হ'ব পাৰে A হ'বনে B হ'বনে C হ'বনে D হ'ব ইয়াক যদি বন্ধ কৰি পেলাই এটা ডাইচ বনোৱা হয় এই অপেন ডাইচটো তেতিয়া কোনটো উত্তৰ হ'ব এতিয়া এই উত্তৰবিলাক চোৱাৰ আগতে আমি এই অপেন ডাইচটোৰ অপজিট দুটা কি হ'ব সেইটো চাই ল'ম অপেন ডাইচৰ অপজিট কেনেকৈ হয় চাবা দেই থিয়কৈ থকা যিকেইটা সংখ্যা বেছি আছে তাৰ পৰা ষ্টাৰ্ট কৰিবা থিয়কৈ থকাটো 8 এৰ অপজিট হ'ব D এটা এৰি পেলাই ইয়াত লিখি ল'লোঁ এৰ অপজিট হ'ব লাগিব D তাৰপিছত B ছেকেণ্ড সংখ্যাটো ছেকেণ্ড আখৰটো হ'ল বিৰ অপজিট হ'ব ই মানে মাজৰ ডিটো এৰি দিব লাগিব বিৰ অপজিট হ'ব ই টোটেল তিনিযোৰ সংখ্যাই হওক আখৰেই হওক তিনিযোৰ থাকে ছখন পৃষ্ঠ থাকিব ছটা সংখ্যা তিনিযোৰ সংখ্যা হ'ব তাৰপিছত থাকি গ'ল কি থাকি গ'ল এইকেইটাতো অপজিটকৈ গমেই পালোঁ বাকী থাকিলে এন আৰু অ' এটা আনটো অপজিট হ'ব এতিয়া এটা কথা চাবা যে ডাইচত কেতিয়ানো অপজিট সংখ্যাবোৰ ওচৰা ওচৰিকৈ নাথাকে এইটো ডাইচতে এইখন পৃষ্ঠৰ ওচৰৰ পৃষ্ঠ হ'ল এইখন পৃষ্ঠৰ ওচৰৰ পৃষ্ঠ হ'ল এইকেইখন দেখা পৃষ্ঠকেইখন ওচৰা ওচৰি গতিকে এই বিপৰীতভাৱে থকা আখৰকেইটা ইয়াত থাকিব নালাগিব এটা থাকিব পাৰে A থাকিলে D থাকিব নোৱাৰিব B থাকিলে E থাকিব নোৱাৰিব N থাকিলে O থাকিব নোৱাৰিব যদি এইটো এনেকৈ জোৰাকৈ যিটো বিপৰীত সেই দুটা যদি দুইটা আছে তেতিয়াহ'লে সেইটো ফৰ্ম কৰিব নোৱাৰিব যেনে B আৰু E যদি দুইটাতে দেখাকৈ থকা তেতিয়াহ'লে এইটো ফৰ্ম কৰিব নোৱাৰিব A আৰু D যদি যিটো ডাইচত থাকিব সেইটোও নহ'ব সেইটো বন্ধ কৰাৰ পিছত সেইটো কেতিয়ানো গঠন হ'ব নোৱাৰে অপজিটবোৰ সদায় লুকাই থাকে তাৰমানে এটাহে দেখিম এটা নেদেখোঁ তেতিয়াহ'লে আমি চাওঁচোন এইটোত A অপজিট D A D অপজিট গতিকে ইয়াত দেখাকৈ আছে এইটো নহ'ব উত্তৰ তাৰপিছত A অপজিট D ইয়াত Dটো নাই B অপজিট E Eটো নাই O অপজিট Nটোও নাই গতিকে উত্তৰটো এইটোৱে হ'ব এই দুটা কি কাৰণে নহয় এই দুটাও চেক কৰি চাওঁ চোৱা Nৰ অপজিট O N O দুইটাই আছে এটা আনটো অপজিট হ'ব লাগে গতিকে এটাহে থাকিব পাৰে আনটো থাকিব নোৱাৰে গতিকে এইটো উত্তৰ নহ'ব তাৰপিছত Dটো B আৰু E অপজিট গতিকে B আৰু E দেখাত আছে
গতিকে অপজিট দুটাৰ বিটো থাকিলে ইটো থাকিব নোৱাৰিব, ইটো থাকিলে বিটো থাকিব নোৱাৰিব। গতিকে এইটো এনচাৰ নহয়, এনচাৰটো কোনটো? বি নম্বৰটো। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল 3 পজিশ্যনছ অফ এ ডাইচ আৰ গিভেন হুইচ নাম্বাৰ ইজ ফাউণ্ড অপজিট দ্য নাম্বাৰ 2 ইন দ্য গিভেন কিউব। ইয়াত 3টা ডাইচ দিছে। এইটো কুৱেশ্যনটো SSC 2004 দিছে। আমি এতিয়া 3টা ডাইচত বেলেগ বেলেগ ধৰণে অকণমান চাব লাগিব। প্ৰথমতে দুটাক চাই লওঁচোন। এতিয়া ইয়াত দুটা সংখ্যা মিলি আছে, 6 আৰু 6। গতিকে দুটা ডাইচৰ ওপৰত যিটো ৰুল কৈছোঁ সেইটো এপ্লাই কৰি চাওঁচোন। 6 দুটা বেলেগ বেলেগ পৃষ্ঠত আছে। এইটো হ'ল 6টো এইটো ডাইচৰ ওপৰৰ পৃষ্ঠত আছে আৰু এইটো ডাইচত কাষৰ পৃষ্ঠত আছে। যদি এযোৰ সংখ্যা মিলি থাকে, দুটা ডাইচত যদি এযোৰ সংখ্যা মিলি থাকে আৰু সিহঁতৰ পজিশ্যন দুটা যদি বেলেগ বেলেগ, তেতিয়া আমি ক্লকৱাইজ সংখ্যাকেইটা লিখিব লাগিব। 6ৰ পৰা এনেকৈ লিখি আহোঁ। এই সংখ্যাটো এইটো ডাইচৰ 6ৰ পৰা এনেকৈ লিখি আহিব লাগিব। 6 4 1। 6ৰ পিছত 4 পাম, 4ৰ পিছত 1। তাৰপিছত এইটো ডাইচত তেনেকৈ 6ৰ পৰা ষ্টাৰ্ট কৰিলে ক্লকৱাইজ 3, তাৰপিছত পাম কি 5। এতিয়া কোনটো সংখ্যাৰ অপজিট সুধিছিলে? তোৰ 4ৰ অপজিট 3, 1ৰ অপজিট 5 হৈ গ'ল। টোটেল 3যোৰ সংখ্যা থাকে। 4ৰ অপজিট 3 পালোঁ, 1ৰ অপজিট 5 পালোঁ, আৰু থাকিল কি বাৰু? 1 3 4 5 গ'লেই, আৰু থাকিল 6 আৰু 2। গতিকে 2ৰ অপজিট 6 হ'ব। এনচাৰটো হ'ব 6টো। বুজি পালানে? টোটেল 6খন পৃষ্ঠত 3যোৰ সংখ্যা থাকে। 4ৰ অপজিট 3 গুচি গ'ল, 1ৰ অপজিট 5 গুচি গ'ল। দুটা আমি যদি কম্পেয়াৰ কৰোঁ, তেতিয়া কি থাকিল? 6 আৰু 2 থাকিল। গতিকে আমাক প্ৰশ্ন সুধিলে 2ৰ অপজিট কি? গতিকে কি হ'ব? 6 হ'ব। এনচাৰটো হ'ব 6 হ'ব। নেক্সট কুৱেশ্যনটো হ'ল when 1 is on the top, what number will be at bottom? এইটো হ'ল RRB 2004 দিছিলে কুৱেশ্যনটো। ইয়াত দুটা ডাইচ দিয়া আছে। যদিহে 1টো টপত থাকে, তেতিয়া বটমত কি থাকিব? তলত কোন থাকিব? অৰ্থাৎ অপজিট 1ৰ অপজিটত কি থাকিব সেইটো সুধিছে। এতিয়া আমি এটা ৰুল পাইছিলোঁ যে দুযোৰ সংখ্যা যদি দুটা ডাইচত মিলি থাকে, তেতিয়াহ'লে ৰিমেইনিং সংখ্যা দুটা এটা আনটো বিপৰীত হ'ব। ইয়াত 6 6 মিলি আছে, 4 4 মিলি আছে। একে পজিশ্যনত থাকক বা বেলেগ পজিশ্যনত থাকক সেইটো চাব দৰকাৰ নাই, দুযোৰ সংখ্যা মিলি থাকিলেই হ'ল। তেতিয়া বাকী সংখ্যা দুটা এটা আনটোৰ অপজিট হ'ব, অৰ্থাৎ 1 5ৰ অপজিট হ'ব। অৰ্থাৎ 1 যদি টপত আছে, 5 ক'ত থাকিব? বটমত থাকিব। এনচাৰটো হ'ব 5। এইটো কুৱেশ্যনত 4টা ডাইচ দিছে, 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ। সুধিছে প্ৰশ্নটো হুইচ নাম্বাৰ ইজ অন দ্য ফেচ অপজিট 6। 6ৰ অপজিটত কোনটো সংখ্যা থাকিব? এতিয়া 3টা ডাইচত আমি 6 দেখিছোঁ। এইটো 6, এইটো 6, এইটো 6। গতিকে ইয়াত 4টা ডাইচ দিছে ন, অকণমান ভাল ধৰণে লক্ষ্য কৰিব লাগিব আমি কোনটো ফৰ্মুলা ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া 3টাতে 6 দেখিছোঁ। এটা কথা আমি জানো যে ডাইচত অপজিট নাম্বাৰবোৰ দেখাত নাথাকে। অৰ্থাৎ 6 এই 3টাতে আছে। গতিকে 6ৰ অপজিটটো হৈছে 6ৰ অপজিটটো আমি ইয়াত এই ডাইচকেইটাত দেখা নাপাম। এতিয়া প্ৰথম ডাইচটো আছে 6ৰ ওচৰত দেখাকৈ 3 মানে 6ৰ ওচৰৰ পৃষ্ঠকেইখন 3 আৰু 2 আছে। গতিকে 3 আৰু 2 6ৰ অপজিট হ'ব নোৱাৰে। এটা কথা গম পালোঁ, 3 আৰু 2 6ৰ অপজিট হ'ব নোৱাৰে। ছেকেণ্ড ডাইচটোত 2 আৰু 4 আছে। 2টোতো গম পালোঁ অপজিট হ'ব নাই, 4টোও নোৱাৰে, অপজিট হ'ব। তাৰপিছত 3 নম্বৰ ডাইচটোত 4টোৰ কথা গম পালোঁ, 5টো আছে। গতিকে 5টো অপজিট হ'ব নোৱাৰে। টোটেল 5টা সংখ্যা 6 2 3 4 5, আৰু বাকী থাকিল কোনটো সংখ্যা? 1টো। গতিকে 6ৰ অপজিটত 1 থাকিব। আকৌ এবাৰ ৰিপিট কৰি দিছোঁ। আমি চালোঁ যে গোটেইকেইটা ডাইচত 6টো 3টা ডাইচত আছে। গতিকে এটা কথা ভালদৰে জানো যে অপজিট নাম্বাৰবোৰ কেতিয়াও দেখাকৈ নাথাকে। এইটো ডাইচত 6টো আছে, কিন্তু 6 অপজিটো ইয়াত বাকীকেইটা পৃষ্ঠত থাকিব নোৱাৰিব। বাকী যিখন পৃষ্ঠ আছে, 6 অপজিটত 3টো থাকিব নোৱাৰিব, 6 অপজিটত 4 থাকিব নোৱাৰিব, 6 অপজিটত 5 থাকিব নোৱাৰিব। টোটেল থাকে সংখ্যা কেইটা এটা ডাইচত? টোটেল থাকে কেইটা সংখ্যা এটা ডাইচত? 6টা। গতিকে 6 2 3 4 5 গুচি গ'ল, থাকিল কিমান? 1। গতিকে 6ৰ অপজিট 1 হ'ব। ইয়াত দেখাকৈ নাইকিয়া কি? 1টো। অপজিটটো 1 হ'ব। নেক্সট কুৱেশ্যনটো হোৱাট ইজ দ্য অপজিট ফেচ অফ ৰেড দিছে। এতিয়া আমি চাম কোনটো ফৰ্মুলা ইয়াত ইউজ কৰিব পাৰোঁ দুটা ডাইচত। কিবা মিল আছে নেকি? ব্লু এই ৰংটো মিল আছে, বাকীকেইটা মিল নাইকিয়া। এটা ৰং দুইটা ডাইচতে মিল আছে। গতিকে এটা ৰং যদি মিল থাকে, তেতিয়াহ'লে আমি ক্লকৱাইজ সেই ৰংটো যিটো ৰং মিল থাকে
প্ৰথমটো এটা ডাইচৰ ক্লকৱাইজ লিখি ল'ব লাগিব। অৰ্থাৎ ব্লু মিল আছে, ব্লু পৰা ষ্টাৰ্ট কৰি এনে ক্লকৱাইজ লিখি ল'ব লাগিব। ব্লু ৰেড, ব্লু পিছত ৰেড পাম, তাৰপিছতে অৰেঞ্জ। তাৰপিছত আকৌ এইটোৰ ডাইচৰ তেনেকৈ ব্লুটোৰ পৰা ষ্টাৰ্ট কৰি ক্লকৱাইজ লিখি ল'ব লাগিব। কাৰণ আৰু এটা কথা, এযোৰ সংখ্যাই হওক বা যিয়ে নহওক, দুটা ডাইচৰ মিলি থাকিলে যদি সিহঁতৰ পজিশ্যনটো বেলেগ বেলেগ থাকে, এইটো ব্লুটো লেফ্ট হেণ্ড চাইডে আছে, এইটো ইয়াত ব্লুটো কোনফালে আছে ৰাইট হেণ্ড চাইডে, তেতিয়াহ'লে যদি পজিশ্যনটা বেলেগ হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব, ক্লকৱাইজ লিখিব লাগিব। ক্লকৱাইজ লিখি অপজিটকেইটা উলিয়াব লাগিব। এতিয়া ছেকেণ্ড ডাইচটো তেনেকৈ লিখি লওঁ, ব্লুৰ লগত ব্লুটোৱে মিলিব, তাৰপিছত ব্লু কোৱাৰ পিছত ব্লেক, তাৰপিছত আহিব য়েল্ল'। এতিয়া কুৱেশ্যনটোত কিহৰ অপজিট সুধিছিলে? ৰেডৰ অপজিট কি হ'ব? ব্লেক। এনচাৰটো হ'ব D2। আজিলৈ ভিডিঅ'টো ইমানেই। তোমালোকে এইকেইটা প্ৰশ্নৰ বাদেও বেলেগ উৎসৰ পৰা, কিতাপ হওক বা যিকোনো উৎসৰ পৰা তেনেকুৱা ৰিজনিঙৰ কুৱেশ্যনবোৰ কালেকশ্যন কৰি তোমালোকে পঢ়িবা। এটা কথা মনত ৰাখিবা, কিতাপত যিটো খাজনা পোৱা যায়, কিতাপ পঢ়ি যিটো জ্ঞান পোৱা যায় সেইটো ক'তো পোৱা নাযায়। গতিকে তোমালোকে খুব ভাল ধৰণে পঢ়িবা আৰু প্ৰিপেৰেশ্যন কৰিবা। আৰু যদি কিবা প্ৰশ্নবিলাক কৰোঁতে অসুবিধা পোৱা তেতিয়াহ'লে কমেণ্ট কৰি মোক জনাবা। মই নিশ্চয় আকৌ পুনৰ এটা ইয়াৰ ওপৰত ভিডিঅ' বনাম। ইয়াৰ পিছত মই নেক্সট ভিডিঅ'টো বনাম ক্লকৰ ওপৰত, ঘড়ী। গতিকে তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা। আজিলৈ আহোঁ, ধন্যবাদ।